একবার মেকআপ করার পর ভিডিও করেছো দেই। আজি তাৰমানে এফেলে ভাতৰ দাওয়াত আছে, তো তালেকে যাবলে ওলাইছো। ঘৰৰ পৰা ওলাই যাম বুলিলে পটককেতো ওলাই যাব নোৱাৰি, সব কাম বন কৰি আব্বাৰ কাৰণে দুপৰীয়া খানা বনাই মই জোহৰ নামাজো পঢ়ি ললোঁ ৱাক সোমালে যিহেতুকে। তাৰপিছত এতিয়া যাওঁ, এতিয়া নিশ্চিন্ত। আৰু ভাবিছোঁ আজি মেকআপ কৰা পৰাই ষ্টাৰ্ট দি দিওঁ ভিডিঅ'টো। এতিয়া মই আইব্ৰটো আঁকি আছোঁ, আইব্ৰটো যিহেতু মোৰ বহুতেই পাতলা, নাআঁকিলে ভাল নালাগে। মানে আইব্ৰ ডাঠকৈ থাকিলেহে মই ভাল লাগে, মই নিজকে ভাল দেখোঁ, যিয়ে ভাবে আপোনালোকে। আইব্ৰটো মিলাই লৈছোঁ। মেকআপৰ নামত ক্ৰীম অকণ লগালোঁ, পাউডাৰ অকণ লগালোঁ, অলপ বেছি আঁকিলোঁ নেকি আইব্ৰটো। তাৰপিছত এতিয়া লগাম লিপষ্টিক আৰু আইলাইনাৰ। এইটো হৈ গ'ল মোৰ আইলাইনাৰ 11-ৰ। অঁ এইটো অলপ বেছি আগ খাই গ'ল মোৰ পৰা, আহিলা নি? তুমি গা ধোৱা নে? চাহকণ খাই আহিবা আকৌ, মোক থৈ পেলাই চাহকণ খাই গুচি আহিবা, ভাত খাই মই যাব লাগিলে, সেইটো কৰিবা। তো এতিয়া মই লগাম আইলাইনাৰ। অকণমান আন্ধাৰ আমাৰ ৰুমটো, টিউবলাইটটো বেয়া হ'ল আকৌ, সেইটো লগাব লাগিব। আইলাইনাৰটো পাতলাকৈ লগাই লওঁ। ডাঠকৈ লগালে মোক লাইনাৰ ভাল নালাগে, পাতলাকৈ লগালে ভাল লাগে। আইলাইনাৰ লগাই হৈ গ'ল, এতিয়া মই লগাম মাস্কাৰা। মাস্কাৰা মই কেনেকৈ পাহৰিব পাৰোঁ গাইজ? যদি আইলাইনাৰ নলগাওঁ কোনো কথা নাই, মাস্কাৰা অকণমান মোক লাগে। হৈ গ'ল মোৰ ওলাই। দুপাট্টাখন এনেকৈ লৈ যাওঁ নে মই হিজাব মাৰি দুপাট্টাখন মেলি লওঁ, সেইটো মই এতিয়া ডিচাইড কৰা নাই গাইজ, মই কৰি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। তো এতিয়া আহিলোঁ ওলাই গাইজ, পাবলৈ হ'ম আৰু, অকণমান দূৰ আছে, তাৰপিছত পাম আৰু। ৰেডি হোৱা নাই, মোক বোলে নমাই থৈ বুলি গুচি আহিব, তাৰপিছত আকৌ যাব ভাত খোৱাৰ টাইমত। জানো মই এনেও নাযায়, কালি আকৌ তাইক ফোন কৰোঁতে কৈছে মই যাম যাম, মই ডাঙত খাই বিৰাট ভাল পাওঁ, তেনেকৈ মানুহক কথা ক'ব আৰু, কিন্তু কামবোৰ তেনেকৈ নকৰে। মই বোলো চাহ অকণমান খাই তুমি গুচি আহিবা, কাপোৰটো পিন্ধি যোৱা, নিপিন্ধে চাহ খাবলৈও নোসোমায়। তাইক মানে যাব ভালকেইটা খাই মোক আনিব তাৰমানে। বাৰু দিয়ক, এতিয়া তাত গৈ একেবাৰে লগ পাম দেই। এতিয়া চাহ খাবলৈ লৈছোঁ আৰু এইফালে নাজৰহাটৰ চাহকাপ খাই মই ভাল পাওঁ, তো চাহকাপ খাই লওঁ। ইমানবোৰ নাস্তা উলিয়ালি যে তই আন খাবলৈ, চাহকণ খাই লওঁ দেই, চাহটো মেইন। মজা হৈছে চাহটো খাবলৈ। কি ক'লা আমাৰ জীয়ান আহিলে স্কুলৰ পৰা? অঁ শুনা জীয়ান, তোমাক এবাৰ কোনে পিন্ধালে ৰাখি পাত? লগৰ ছোৱালীয়ে ৰাখি পিন্ধাই নি? লগৰ ছোৱালীয়ে ফেঞ্চি বেল্টহে পিন্ধাই? নিপিন্ধাই। জীয়ানক আমাৰ লগৰ ছোৱালীয়ে ৰাখি পিন্ধালে দেই। ভনী হৈ গ'ল নি? এতিয়া নাজে বনাইছে পোলাও গাইজ, তো আপোনালোকক মই পোলাও দেখাইছোঁ, মই অকণ লৰাই দিছোঁ আৰু। তেলত ইলাইচি ডালচেনি তেজপাত, তাৰপিছত এতিয়া দিছে পিঁয়াজ, আৰু দিবিনে পিঁয়াজ হ'ব? পোলাত পিঁয়াজ কমেই লাগে, মোক ওলাই ল'ব দে ৰ, মই মানে দুটা মানুহৰ জেগা লৈ লওঁ যে দিগদাৰ। ক'তা জীয়ান ক'ত গ'ল? চেলো মোক চলাব দিবা নি চাইকেলখন, এয়া জলকীয়া গছ লগাইছে তাহাঁতি, জলকীয়া লাগিব আৰু গাইজ, মোক দিবা। এতিয়া আমাৰ জীয়ানে চাইকেল চলাই আছে আৰু মই চাই আছোঁ দেই তাক চাইকেল চলোৱা। বাহ বাহ ল'ৰাটো, অঁ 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 ইমান কিনাৰেদি গৈছে,
চাইডলে হা চাইডলে হা, তাত খুন্দা খাবা, মোক উঠোৱা না তোমাৰ লগত, উঠাবা মোক। সেইটো কি কৰিছা আকৌ, কেলে নেদাঙিবা আগ চকা, তুমি স্থান মাৰিব নালাগে এতিয়া দেই। ওৰে ওৰে, ইয়াত চোৱা ইমান ধুনীয়াকৈ মাউছ ৰোজ লাগি আছে গাইজ। মই নাজপা ডাল এটা নিব লাগিব, য'ত যাওঁ তাতে অকল ফুল খুজি থাকোঁ মই। এইফালে মানি প্লেণ্ট এতিয়া আহিলে, আহি গ'ল আমাৰ ছাৰ। হ'ৰা 1,00,000 হৈ গ'ল এইটো ভিডিঅ' চোৱা, 102K। তুমি গিটাৰ বজাবা নেকি? যেনেখন বজাই দেখাই দেচোন গিটাৰখন, ভিডিঅ'খন কৰি লওঁ। এই শিকাবি ঐ নাজ, ইয়াক শিকাবি বোলো গিটাৰ। ল'ৰাই গিটাৰ বজালে বৰ ভাল লাগে মোৰ। এতিয়া খানা উলিয়াম খাবলৈ কাৰণে, এইফালে চালাড আৰু নেমু লৈ আনিছোঁ, এইটো মেইন বস্তু। বাকী বস্তুবোৰ উলিয়াই আছে, মই দেখাই আছোঁ লাহে লাহে এটা এনেকৈ। আৰু নেক্সট আইটেমটো, এইটো কোনেও দেখাই ভাল পায় ক'ব দেই, মই ভালেই পাওঁ পিছে। এইফালে পোলাও, পোলাওটো এইফালে আমাৰ লাষ্ট পানী চাই দিছে দেই, কেনেকুৱা ঠিকে আছেনে? মই ভাত জলপানটো খাই ওলাই গৈছো, মাইনে ফোন কৰিছে বোলে নাজতে ভাত চাপ কৰি ৰেডি, কি কথা কৈছো এতিয়া আমি বৰষুণ তিতিলি দি বনাইছোঁ দুটা ৰিলচ, আপোনালোকে চাব, আমি ইনষ্টাগ্ৰামত আপলোড দিম দেই। ইনষ্টাগ্ৰামত নাছৰিন আহমেদ বুলি আছে, তাত চালে পাই যাব। আমি গোটেইকেইটা এতিয়া ৰিলচ বনাইছোঁ, গৈ থাকোঁ। এতিয়া খালোঁ, বলোঁ, ফুল ল'লোঁ, ভিডিঅ' বনালোঁ, এতিয়া গৈ থাকোঁ। টাটা, বাই বাই। ভাল লাগিলে, ভাল লাগিলে, বুষ্ট কৰি বহুত টেষ্টি হ'ল। এই চিৰিটো মোৰ ইমান ভয় লাগে যে মোক ধৰি লোৱা না। তো এতিয়া লৈছো আমি চিকেন ৰাতিৰ কাৰণে, আৰু লৈ আমি ঘৰলৈ যাম। আজি আমাৰ ঘৰত থাকিবলৈ যাব, গুড ডে। আমাক দিছে নি জেদ, আমাক দিছে, আমাক দিছে। তো এইফালে যায় মোক এৰি থয়, মই অকলে থাকি ইমানে
সেইটো কাৰণে গুড্ডি আহিছে মোক ৰখিবৰ কাৰণে, কাৰণ মই ঘৰৰ পৰা যাব নোৱাৰো ভাল নাই, আৰু সেইটো কাৰণে গুড্ডি আহি গৈছে মোক ৰখিবলে। আৰু এতিয়া যোৱা, ভালকে যাবা, কলিমা পঢ়ি যাবা। আছে কেলে তাতে আছে। তো গাইজ, আজি ব্লগটো এতিয়া শেষ কৰি দিওঁ। যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। আৰু যদি ফেচবুকত চাইছে তেনেহ'লে প্লিজ আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব দেই। কিহৰ ইমান ষ্টাইল, হা কিহৰ ইমান ষ্টাইল।